আমি ইয়াৰ আগৰ ভিডিঅ' কেইটাত ডু ব্যৱহাৰ কৰি আই ব্যৱহাৰ কৰিছিলোঁ আৰু উই ব্যৱহাৰ কৰিছিলোঁ। এই ভিডিঅ'টোত আমি কি কৰিম, ডু ভাৰ্বটো কৰা ভাৰ্বটো ব্যৱহাৰ কৰি ইউ অৰ্থ তুমি বা তোমালোক হিচাপে ল'ম, আপুনি হিচাপে নলওঁ। তাৰপাছত আমি গোটেই টেন্সখিনি এক্সপ্ল'ৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। যেনে তুমি, কৰা, কৰিলা, কৰি আছা, কৰিয়েই আছা, কৰিছিলা, কৰি উঠিছিলা, কৰি আছিলা, কৰিয়েই আছিলা, কৰিবা, কৰি উঠিবা, কৰি থাকিবা, কৰিয়েই থাকিবা। এই গোটেইকেইটা ফৰ্মতে আমি ইউ ব্যৱহাৰ কৰি গোটেই টেন্সখিনি এক্সপ্ল'ৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। আমি আগতে কৈছোঁ যে তিনিটা টেন্সৰে প্ৰেজেণ্ট, পাষ্ট আৰু ফিউচাৰৰে 4টা ভাগ আছে। 4টা ভাগৰ প্ৰথম ভাগটো হৈছে যেনেকৈ চিম্পল ইনডিফিনিট টেন্স, পাৰফেক্ট টেন্স, কণ্টিনিউৱাছ টেন্স, পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। আমি প্ৰথমতে পাষ্ট টেন্সৰ প্ৰেজেণ্ট টেন্সৰ এই 4টা ভাগ এক্সপ্ল'ৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। তো আমাৰ প্ৰেজেণ্ট টেন্সত তুমি যদি আমি ব্যৱহাৰ কৰোঁ, তুমি কৰা, কৰিলা, কৰি আছা, কৰি আছা। অ'কে, তো প্ৰথমটো হৈছে প্ৰেজেণ্ট ইনডিফিনিট টেন্স। তো প্ৰেজেণ্ট ইনডিফিনিটত কি হ'ব, ইউ ডু দ্য ৱৰ্ক, তুমি কামটো কৰা। অ'কে, তুমি কামটো কৰা, ইউ ডু দ্য ৱৰ্ক, তুমি কামটো কৰা বা তোমালোকে কামটো কৰা। ছেকেণ্ডত হ'ব কি পাৰফেক্ট টেন্স, তুমি কামটো কৰিলা, এই মুহূৰ্তত কামটো কৰিলা, ইউ হেভ ডান দ্য ৱৰ্ক, তোমালোকে এই মাত্ৰ কামটো কৰিলা। ইয়াৰ কৰিলাটো আহিলে ইয়াতে, তুমি কামটো কৰা, ইউ ডু দ্য ৱৰ্ক, তোমালোকে কামটো কৰা, ইউ ডু দ্য ৱৰ্ক। অ'কে, তো তোমালোকে কামটো কৰি আছা। কণ্টিনিউৱাছত ইউ আৰ ডুইং দ্য ৱৰ্ক। চিন্স ৰাতিপুৱাৰ পৰা তোমালোকে কামটো কৰি আছা, আমি এইখিনি চিন্স আফটাৰনুন, আমি আফটাৰনুন ব্যৱহাৰ কৰিছোঁ। এতিয়া হয়তো মই কওঁতে এতিয়া গধূলি হৈছে বা দুপৰীয়াৰ পৰা তোমালোকে কামটো কৰি আছা। চিন্স আফটাৰনুন ইউ আৰ ডুইং দিছ, ইউ আৰ ডুইং দিছ ৱৰ্ক, এই বস্তুটো তুমি কামটো কৰি আছা, তুমি বৰ্তমান কামটো কৰি আছা, এই কৈ থকা মুহূৰ্তত কামটো কৰি আছা। অ'কে, তো তোমালোকে কামটো কৰিয়েই আছা বা তুমি কামটো কৰিয়ে আছা, ইউ হেভ বিন ডুইং দ্য ৱৰ্ক। ইয়াতে আহিব চিন্স মৰ্ণিং, তোমালোকে ৰাতিপুৱাৰ পৰা বা আফটাৰনুনৰ পৰা কামটো কৰিয়েই আছা, কামটো শেষ হোৱা নাই, কৈ থকা মুহূৰ্তটো তোমালোকে ৰাতিপুৱাৰ পৰা এতিয়ালৈকে কামটো কৰিয়ে আছা। অ'কে, তো আমি কামটো কৰা, কৰিলা, কৰি আছা, কৰিয়ে আছা, গোটেইকেইটা আমি ইয়াতে দেখা পালোঁ। কৰা, ইউ ডু দ্য ৱৰ্ক, তুমি কামটো কৰিলা, ইউ হেভ ডান দ্য ৱৰ্ক জাষ্ট নাও, এই মাত্ৰ কৰিলা, ইউ আৰ ডুইং দ্য ৱৰ্ক নাও, এইটো নাওটো ব্যৱহাৰ কৰিব পাৰে। অ'কে, চ' ইউ হেভ বিন ডুইং দ্য ৱৰ্ক, তোমালোকে বা তুমি কামটো কৰিয়ে আছা ৰাতিপুৱাৰ পৰা। তাৰপাছত আমি আহিম পাষ্ট টেন্সলৈকে। পাষ্ট টেন্সত আমি চাওঁ, পাষ্ট টেন্সতো আমাৰ এই 4টা ভাগ একেলগে আছে। চিম্পল পাষ্ট, চিম্পল পাষ্ট বা পাষ্ট ইনডিফিনিটত আমি লিখিব পাৰোঁ, তুমি কামটো কৰিছিলা। অ'কে, প্ৰথম আছে কৰিছিলা, ইউ ডিড দ্য ৱৰ্ক, তুমি কামটো কৰিছিলা। অ'কে, এইটো পাষ্টত চিম্পল পাষ্টত আছে। তুমি কামটো কৰি উঠিছিলা, ইউ ইয়াৰ লগত আহিব হেভ, ইউ হেড ডান দ্য ৱৰ্ক, ইউ হেড ডান দ্য ৱৰ্ক, তুমি কামটো কৰি উঠিছিলা। ইয়াতে বিফ'ৰ আই কেম। অ'কে, ইয়াত আগতে আলোচনা কৰিছিলোঁ আমি, দুটা চিটুৱেশ্যন আছে, আই কেম আৰু ইউ হেড ডান দ্য ৱৰ্ক, মই অহাৰ আগতে তুমি কামটো কৰিছিলা বা তোমালোকে কামটো কৰিছিলা। তাৰ পাছত আছে কৰি আছিলা, আমি এইটো কৰি উঠিছিলা, ইউ হেড ডান দ্য ৱৰ্ক, বিফ'ৰ আই কেম। কৰি আছিলাটো কণ্টিনিউৱাছত হ'ব, পাষ্ট কণ্টিনিউৱাছত। ইউ ৱেৰ
doing the work তুমি কামটো কৰি আছিলা যেতিয়া when he came when it was raining আমি এনেকৈ লিখিছোঁ বাৰু যেতিয়া বৰষুণ দি আছিলে তুমি when it was raining you were doing the work যেতিয়া বৰষুণ দি আছিল তোমালোকে কামটো কৰিয়ে আছিলা ওকে তাৰপাছত আছিলে কৰি আছিলা তোমালোকে কামটো কৰি আছিলা you were doing the work when it was raining তাৰপাছত তোমালোকে কামটো কৰিয়ে আছিলা you had been doing the work you had been doing the work তাৰপিছত এইখিনি ব্ৰেকেটত লিখিম কামটো কিমান বছৰ ধৰি কৰি আছিলা for 5 month 5 মাহ ধৰি কামটো কৰিয়ে আছিলা অতীততে কামটো কৰিয়ে আছিলা you had been doing the work for 5 months okay ধৰি 5 মাহ ধৰি কামটো কৰিয়ে আছিলা এইটো হৈ গ'ল এতিয়া আমি আলোচনা কৰিম আকৌ ফিউচাৰ টেন্সৰ কথা আলোচনা কৰিম ফিউচাৰত কেনেকৈ হ'ব ফিউচাৰতো সেইকেইটা ভাগ আছে ফিউচাৰ ইনডিফিনিট কৰিবা তোমালোকে কামটো কৰিবা বা তুমি কামটো কৰিবা you shall do the work তুমি বা তোমালোকে কামটো কৰিবা তাৰপিছত আহিলে কৰি উঠিবা you shall have done the work তোমালোকে কামটো কৰি উঠিবা ওকে ইয়াত আৰু এটা লগাই দিব পাৰা কামটো কৰি উঠিবা before it rains বৰষুণ দিয়াৰ আগতে before it rains বৰষুণ দিয়াৰ আগতে তোমালোকে কামটো কৰি উঠিবা ওকে তোমালোকে কামটো কৰি থাকা you shall be doing the work bracket when I come যেতিয়া মই আহোঁ তেতিয়া তোমালোকে কামটো কৰি থাকিবা ওকে you shall be doing the work তাৰ পাছত 6 নম্বৰটো আছে you shall have been doing the work she comes যেতিয়া তাই আহিব তোমালোকে কামটো কৰিয়ে থাকিবা ওকে তো কৰি থাকিবা you shall be doing the work কৰি উঠিবা you shall have done the work কৰিবা you shall do the work কৰিয়ে থাকিবা you shall be doing the work তো আমি I বিষয়ে আলোচনা কৰিলোঁ we বিষয়ে আলোচনা কৰিলোঁ এতিয়া you তাৰপিছত আমি ইয়াৰ পাছত আমি their বিষয়ে আলোচনা কৰিম doৰ লগত আমি they ব্যৱহাৰ কৰিম ওকে গতিকে ভিডিঅ'টো ইমানেই এইখিনি আপোনালোকে প্ৰেক্টিছ কৰিব প্ৰেক্টিছ বাৰে বাৰে ক'ব তেতিয়া আপোনালোকৰ কাৰণে ইজি হৈ যাব থেংক ইউ